হাঁহিলো, জমনি আছিলে, লাৰু লগতে অলপ দুখো আছিলে, মাজতে কান্দিও দিলো। খুবেই বেছি ভাল লাগিলে, খুব আমোদজনক হয়, হাস্যৰসৰো হয় আৰু অলপমান ৰিয়েলিটিৰ লগতো আমাৰ মিলে, খুবেই বেছি ভাল লাগিলে। ভাল লাগিছে, মানে গুড মেছেজ এটাও আহিলে লাষ্টত, আৰু মাজত দুখো লগালে, হাঁহিলো, খুব ভাল লাগিলে। ইয়াতে সমাজ ব্যৱস্থাৰ বহুতখিনি ইছ্যুজ মানে তেওঁলোকে দেখুৱাব বিচাৰে, যেনেকৈ চেষ্টা কৰিছে সেইদৰে সফল হৈছে। বিৰাটেই ভাল লাগিলে, বহুত বেছি ভাল লাগিলে বিদুৰ ভাই। ইয়াতে সমাজ ব্যৱস্থাৰ বহুতখিনি ইছ্যুজ মানে তেওঁলোকে দেখুৱাব বিচাৰে, যেনেকৈ চেষ্টা কৰিছে সেইদৰে সফল হৈছে। খুব ভাল লাগিছে, বহুত ভাল ফিল্ম, একদম পেচা বসুল, লগতে অসমীয়া চিনেমাত ৰঘুপতিৰ পিছত চাগে মই বিদুৰ ভাই। এছ ইউ ভিৰে হয়, গতিকে ৰঘুপতিৰ দৰে বেক টু বেক আকৌ বিদুৰ ভাই, আৰু আৰু ভাল লাগিছে, ভাল চিনেমা, মানে ৰাইজৰ কাৰণে ভাল চিনেমাখন দেখাইছে। হয়, চবে আমি লগ হৈ যদি এনেকুৱা সঁচা মানে এনেকুৱা এটা কৰিব পাৰোঁ, খুব ভাল কথা, চবৰে কাৰণেই ভাল, আমাৰ আগন্তুক ল'ৰা ছোৱালীৰ কাৰণে ভাল লাগিছে, খুব ভাল, খুব মানে সঁচা কথা, মানে ভাল লাগিছে, আমি খুব এণ্টাৰটেইনমেণ্ট ল'লোঁ, খুব ভাল লাগিল। প্ৰথমখন বেছি ভাল আছিল, এইখনো ভালেই লাগিল, আৰু আগলৈ ভাল হ'ব বুলি কামনা কৰিলোঁ, কাৰণ ভাল লাগিছে, মানুহৰ ভিৰ চাইছে, আজি উইক ডেইছত ইমান মানুহ, অবভিয়াছলি টক্কৰ দিব, ভাল লাগিলে চিনেমাখন, মানে হাঁহি আৰু দুখ, অলপমান দুখো আছে, বেয়াও লাগিলে বাচ্চা এটাক হেৰি কৰিবৰ কাৰণে, ভালেই লাগিলে, বৰ ভাল লাগিলে, বৰ অলমষ্ট মানে হেৰি আৰু পইচা পইচা বসুলে ভাল লাগিছে, মানে গুড মেছেজ এটাও আহিলে লাষ্টত, আৰু মাজত দুখো লগালে, হাঁহিলো, খুব ভাল লাগিলে, যে দুটাই কফ একে একে, প্ৰায় একে ষ্টৰি দুটাতে আছিলে, ভাল ভাল লাগিলে দুটাৰে লাষ্ট ভাল, খুবেই বেছি ভাল লাগিলে, খুব আমোদজনক হয়, হাস্যৰসৰো হয় আৰু অলপমান ৰিয়েলিটিৰ লগতো আমাৰ মিলে, খুবেই বেছি ভাল লাগিলে। মই বিচাৰোঁ যে সকলোৱে আহি এইখন চাওক, কাৰণ খুবেই ভাল চিনেমা হৈছে, সকলোৱে আহি চাব লাগে, কাৰণ বৰ্তমানৰ যিখিনি হৈ আছে সেইখিনি ইয়াত দেখুওৱা হৈছে, যিখিনি দৰিদ্ৰতাৰ অভাৱ আমাৰ সাধাৰণ মানুহখিনিকে MLAবোৰে লুটি থকাৰ এটা সেই দেখুৱাইছে, অভিনয় কৰি দেখুৱাইছে, তাকে ভালেই লাগিলে, প্লাছ অলপ হাঁহিও আছে, মানে অলপ হাঁহিলো, জমনি আছিলে, লাৰু লগতে অলপ দুখো আছিলে, মাজতে কান্দিও দিলো। অসমীয়া চিনেমা হিচাপে খুব ভাল হৈছে, অলপ ট্ৰেজেডিও আছিলে আৰু হাস্যও আছিলে, ভাল লাগিছে, বহুত ভাল লাগিছে চাই, আৰু ৰঘুপতিতকৈ ভাল লাগিছে মোৰ এইখন দেশ, ভাল হৈছে, মানে এতিয়া সমাজৰ লগত মিলা এখন হেৰি দিছে আৰু, ভাল লাগিছে চাই পেলাই। মই দুদিনো চালোঁ, আজি নহয় অকল, আৰু এদিন চাইছোঁ, আচলতে চিনেমাখন চিনেমাটোগ্ৰাফী হওক, ডাইৰেকশ্যন হওক, গোটেইখিনি ফালৰ পৰা ভাল হৈছে। অসমীয়া চিনেমা একচুৱেলি যদি এনেকুৱা ধৰণৰ অসমীয়া চিনেমা বনায় সকলোৱে চাব একচুৱেলি। ৰঘুপতিক টক্কৰ দিব বুলি ক'ব নোৱাৰে, একচুৱেলি কি হয় আপোনাৰ দুইখন এটা বেলেগ বেলেগ ধৰণৰ চিনেমা ন, ৰঘুপতিও কাহিনী অনুসৰি বেলেগ হয়, বিদুৰ ভাই বেলেগ হয়, গতিকে আপোনাৰ দুইখন চিনেমা নিজৰ নিজৰ ঠাইত চালে আপোনাৰ ভাল আৰু। ইয়াত আপোনাৰ মানুহে ইয়াত আপোনাৰ হাঁহি কান্দোন বা আপোনাৰ এতিয়া বৰ্তমান সময়ত চলি থকা এতিয়া ধৰি লওক চৰকাৰী বেচৰকাৰী প্ৰতিষ্ঠানসমূহৰে ধৰি লওক আচল স্বৰূপ বা আপুনি গোটেই বস্তুখিনি পাব আৰু, এটা ভাল পেকেজ এটা পাব আৰু চিনেমাখনত।